নমস্কাৰ জনাইছোঁ। আমি বহুদিনৰ পৰা ভাবি আছিলোঁ, আমাৰ সমীপতে অৰুণাচল প্ৰদেশত আছে আমাৰ ছুইজাৰলেণ্ড সদৃশ সকলোৰে মুখত শুনো, আমি ফটোবিলাকৰ পৰা দেখি পাওঁ, কিন্তু আমি আজিলৈকে যোৱা নাছিলোঁ। সকলো বন্ধুসকলৰ মাজত গুণা কথা চলি আছিল যে আমি এদিন যাম, ঘপকৈ আমি সকলোৱে কথা পাতি এটা বিবেচনা কৰিলোঁ যে আমি আজি যাম। গতিকে আমি ওলাইছোঁ। এয়া সময় ঘড়ী 12 বাজিছে, আমি বৰ্তমান আছোঁ ঢলা শদিয়া সংযোগী ডক্টৰ ভূপেন হাজৰিকা সেতু। 4 বন্ধুৰ সৈতে আমি তালে আমাৰ মায়'দিয়া যাত্ৰা আমি আৰম্ভ কৰিছোঁ। সেতুখনৰ আশে পাশে গোটেইকেইজন বন্ধুৰ ঘৰ, আমাৰ গোটেই ঘৰকেইটা, গতিকে গোটেইকেইজন বন্ধু আমি এই সেতুখনৰ ইয়াৰ পৰা যাত্ৰা বুলি আমি 0 ধৰিছোঁ, যাত্ৰা আমি এই পইণ্টটোৰ পৰাই ধৰিছোঁ। গতিকে গোটেই বস্তুবিলাক লৈছোঁ, খৰি চৰি গোটেই বস্তুবিলাক আমি ইয়াতে লৈ লৈছোঁ, তাতে থকা তাতে এদিন থাকিম। আৰু যিটো পুৱাৰ সৌন্দৰ্য, যিটো আমাৰ যিটো মায়'দিয়াৰ পুৱাৰ সৌন্দৰ্যৰ সুধা পান কৰিম বুলি ভাবিছোঁ আমি, গোটেই পুৱাৰ যিটো আমেজ, সেই আমেজটো আমি ল'ম বুলি ভাবিছোঁ। গতিকে কিয়নো তাত বৰফৰ খুব সুন্দৰ এটা পৰিৱেশ হয় বুলি শুনিছোঁ। গতিকে গোটেই পৰিৱেশটো আমি গোটেইকেইজন বন্ধুৱে খুব এক্সাইটেড হৈ আছে, গোটেই পৰিৱেশটো আমেজ ল'বলৈ। গতিকে মই আমাৰ ওচৰত বন্ধু আছে, বন্ধু ওলাইছে যাবলৈ, কেনেকুৱা আশাটো, কেনেকুৱা কি কি দেখিম বুলি ভাবিছে? খুব সৌন্দৰ্য, খুব সুন্দৰ এটা পৰিৱেশৰ মাজত আমাৰ মানৱ বন্ধু, আৰু এজন মানৱ বন্ধু আছে বন্ধু, তাত গৈ খুব এক্সাইটেড আমি। হয় হয়, বহুত দিনৰ পৰা আমাৰ সপোন এটা আছিল তালৈ যোৱাৰ, কিন্তু এইকণ সুযোগ আমি বৰ্তমান মুহূৰ্তলৈকে গোটাব পৰা নাছিলোঁ, কিন্তু আজি সেই সুযোগকণ পাইছোঁ। গতিকে আমি নিশ্চয় আশাবাদী তাত আমি এটা খুব সুন্দৰ পৰিৱেশ এটা দেখিবলৈ পাম বুলি, লগতে সকলোকে নৱবৰ্ষৰ পলমকৈ হ'লেও আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আৰু আমাৰ আৰু এজন বন্ধু আছে ইয়াতে, দেৱবন্ধু খুব এক্সাইটেড। আমি আচলতে দেৱবন্ধুৰ গাড়ীখন লৈ আহিছোঁ আজি, তেখেতৰ গাড়ীখনতে যাম। গতিকে কেনেকুৱা ধৰণৰ এক্সাইটেড, কি কি দেখিম বুলি আশা আছে? মানে আজি গৈছোঁ আমি, কালি ৰাতিপুৱা পামগৈ, মায়'দিয়াত থাকিম আমি, ৰাতিপুৱা পৰিৱেশটো আমি অনুভৱ কৰিম, উপভোগ কৰিম, ভাল লাগিব। গোটেইকেইজনে গৈছোঁ, এক্সাইটমেণ্ট মানে বহুত, আজিলৈ গৈ পোৱা নাই, পাঁচবাৰ গৈছোঁ, ভাল লাগিব বুলি অনুভৱ কৰিছোঁ। আমি সকলোৱে খুব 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 এক্সাইটেড, মানে কি কি পৰিৱেশ পাম, গতিকে কিয়নো তালে যাম যেতিয়া, গতিকে ৰাতিপুৱাৰ সৌন্দৰ্যটো, গোটেই দিনটোৰ সৌন্দৰ্যটো যাতে আমি উপভোগ কৰিব পাৰোঁ, সেই এটা আমাৰ আশা এটা আছে। থেংক ইউ। আমি আহি শান্তিপুৰ পাইছোঁহি, তাতে শান্তিপুৰত আমাৰ পুলিচ চেক পইণ্ট, গেটখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। গেটৰ সিটো পাৰৰ পৰা অৰুণাচল আৰম্ভ হয়, ইয়াত আমি পাছ বনাব লাগিব সিটো পাৰি যাবলৈ। এইখন গেট অসম আৰু অৰুণাচল প্ৰদেশৰ মাজৰ গেট, এয়া প্ৰাকৃতিক সৌন্দৰ্য সঁচাকৈ মোহনীয় বুলি ক'ব লাগিব অৰুণাচল প্ৰদেশৰ। গোটেই পৰিৱেশটো এটা সুন্দৰ পৰিৱেশ, চাৰিওফালে গছ গছনিয়ে জীপাল কৰি ৰাখিছে, পাহাৰখন দূৰৰ পৰা দেখিছোঁ আমি, ওচৰলৈ ক্ৰমান্বয়ে গৈ আছোঁ আগুৱাই, খুব ভাল লাগিছে, খুব ভাল এটা অনুভৱ। বন্ধুসকল হয়তো আৰাম কৰি আছে, আমাৰ ইয়াৰ বন্ধু গোটেইকেইজনে, আমাৰ বন্ধুৱে মানৱ বন্ধুৱে গাড়ী চলাইছে বৰ্তমান, আমাৰ দেৱবন্ধু সলনি কৰিছে, এয়া বন্ধু, আমি গতি কৰি আছোঁ। বন্ধু ভাল লাগিছেনে? নিশ্চয় উপভোগ কৰিব গ'লে খুব কম পাইছোঁ যদিও ভাল লাগিছে, যিহেতু ড্ৰাইভিঙত আছোঁ। হয় হয়, আৰু আজি ভিডিঅ'টো যোনে যোনে চাই আছে তেখেতলোককো অনুৰোধ জনাওঁ, তেখেতলোকে এদিন মায়'দিয়ালৈ আহক। মায়'দিয়ালৈ আহি মায়'দিয়াৰ যি মনোমোহা দৃশ্য, মনোমোহা প্ৰকৃতিৰ যি আটক ধুনীয়া দৃশ্য,
সেই দৃশ্য উপভোগ কৰক। আচলতে এটা কথা ক'ব লাগিব, অৰুণাচল গোটেইখনেই গোটেই প্ৰাকৃতিক মানে গোটেই পৰিৱেশটো এটা সৌন্দৰ্যৰ চহকী বুলি ক'ব লাগিব, হয়নে বন্ধু? গোটেই সৌন্দৰ্যৰ চহকী এটা, হয় হয়, ইয়াত কোনো প্ৰশ্ন নাই, হয় হয়, ভাল লাগিছে। ভূপেন্দাৰ গীত লগাইছে, গোটেই পৰিৱেশটো খুব এটা জীপাল হৈ উঠিছে পৰিৱেশ। আমি মায়'দিয়াৰ সৌন্দৰ্য সুধা পান কৰিবলৈ গোটেইকেইজন বন্ধু সঁচাই খুব আমি আগ্ৰহী, গতিকে আমাৰ গাড়ী আগুৱাই গৈ আছে আমাৰ গন্তব্য স্থান মায়'দিয়াৰ দিশে। খুব সঁচাই সুন্দৰ প্ৰকৃতিৰ মনোমোহা ৰূপ আমি লাহে লাহে উপভোগ কৰিবলৈ পাইছোঁ। এইফালে আগলৈ ৰয়িং শুনলি আৰু আনিনি আগলৈ যায়, মায়'দিয়াও আগলৈ যায়। ইয়াতে এখন গেট আছে, খুব সুন্দৰ গেট এখন আছে। সংগীতৰ এটা মধুময় অনুভৱ লৈ আহি আছোঁ গোটেইকেইজন বন্ধুৱে। ৰয়িং, ৱেলকাম টু ৰয়িং লিখা আছে ইয়াতে, আমি ৰয়িং পাম আৰু। খুব প্ৰকৃতিৰ মনোমোহা ৰূপ আমি দেখিবলৈ পাইছোঁ, সৌন্দৰ্যৰ চহকী অৰুণাচলখন সঁচাই বৰ্তমান পৰ্যটকৰ বাবে এক কেন্দ্ৰবিন্দুৰ দৰে হৈ পৰিছে মায়'দিয়া। আৰু অৰুণাচলখন যিহেতু অৰুণাচলত থকা ব্যক্তিসকল সঁচাই খুব সহজ সৰল, তেওঁলোকৰ আচাৰ ব্যৱহাৰ, তেওঁলোকৰ স্বভাৱসুলভ গুণবোৰ সঁচাই খুব খুব ভাল, খুব আপোন আপোন কৰিব পৰা এটা গুণ আছে এই ব্যক্তিসকলৰ। খুব ভাল লাগিছে, আহি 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 আমি টাউনখন পাম আৰু। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে পৰ্যটকসকল আহি ভিৰ কৰিছেহি, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা আহে। সুউচ্চ পাহাৰবোৰ আমি খুব ওচৰৰ পৰা দেখিবলৈ পাইছোঁ এতিয়া, ভাল লাগিছে। প্ৰকৃতিৰ মোহনীয় ৰূপ আমি উপভোগ কৰিবলৈ পাইছোঁ। এয়া আমি দেওপানী পুলিচ পইণ্ট দেখিব, দেওপানী লেকটো পাওঁ আমি এতিয়া। এয়া দেওপানী খুব সুন্দৰ নৈ, এয়া দেওপানী খুব সুন্দৰ প্ৰকৃতিৰ পৰিৱেশ, সুন্দৰ। আমি আগুৱাই গৈ আছোঁ আমাৰ গন্তব্য স্থান দেখি। আগৰ পৰা কিছু পৃথক দেখা গৈছে ইয়াতে, আজি বৰ্তমান ৰাস্তাটো বহল হৈছে প্ৰায়, এয়া উখোৱামুখোৱা বাট অলপ পাইছোঁহি আমি বাৰু। নিৰ্মাণ কাৰ্য চলি আছে ইয়াতে, শ্ৰমিকসকলে কাম কৰি আছে। আমি সুউচ্চ পাহাৰখন লাহে লাহে একা বেকা বাটেৰে বগাই গৈ আছোঁ। আহি পালোহি এয়া মায়'দিয়া বৰফ সদৃশ, 5 বাজিছে, ছুইজাৰলেণ্ড সদৃশ মায়'দিয়া আমি পাইছোঁহি। জানাইছোঁ সকলোকে, মই মৃণালে, মায়'দিয়াৰ পৰা, অৰুণাচল প্ৰদেশৰ মায়'দিয়া। খুব এটি সুন্দৰ ঠাই, বৰফেৰে আৱৰি ৰাখিছে, সমগ্ৰ পথছোৱা বৰফেৰে আৱৰি ৰাখিছিলে খন্তেক আগতে এখন গাড়ী আহি সমগ্ৰ পথছোৱা চাফা কৰি গৈছে যাতায়াতৰ সুচলৰ বাবে। খুব এটি সুন্দৰ অনুভৱ, আমি কালি আহি থাকি লৈছিলোঁ ইয়াত, পুৱাৰ সৌন্দৰ্যৰ মাদকতা উপভোগ কৰিবলৈ। মই বন্ধুবোৰৰ সৈতে আহিছোঁ, এই গোটেই মায়'দিয়াৰ পথছোৱা বৰফেৰে আৱৰি ৰাখিছে, খুব সুন্দৰ। হেভেন অফ দ্য নৰ্থ ইষ্ট বুলি ক'লেও ভুল কোৱা নহ'ব, উত্তৰ পূৰ্বাঞ্চলৰ এনেকুৱা এখন ঠাই যিয়ে বৰফেৰে আৱৰি ৰাখিছে। এই গোটেই পৰিৱেশটো এনেকুৱা এটা ঠাণ্ডা, খুব এটা সুন্দৰ পৰিৱেশ। আমি ছুইজাৰলেণ্ডৰ ফটো দেখিছোঁ, বা ছুইজাৰলেণ্ডত এনেকৈ বৰফ পৰে, কিন্তু অসমৰ সমীপতে অৰুণাচলতো এনেকুৱা এখন ঠাই আছে যি গোটেই ছুইজাৰলেণ্ড সদৃশ স্বৰ্গতুল্য ঠাই বুলি ক'লেও ভুল কোৱা নহ'ব হয়তো। ইমান এটা সুন্দৰ পৰিৱেশ লাগিছে বন্ধুসকলৰ মাজত, ইয়াত বন্ধু আছে আমাৰ মাজত, মানৱ বন্ধু আছে, কেনেকুৱা বন্ধুৱে এই পৰিৱেশ খুব সুন্দৰভাৱে উপভোগ কৰি আছে। তেনেকৈ সুধিবলৈ চেষ্টা কৰিম, বন্ধু কেনেকুৱা লাগিছে, পৰিৱেশটো উপভোগ কৰি কেনেকুৱা লাগিছে কওকচোন বাৰু অলপ। সুপ্ৰভাত সকলোকে জনাইছোঁ, খুব এটা সুন্দৰ পৰিৱেশ, খুবেই ভাল লাগিছে। ইয়াত আহি এনেকুৱা এটা পৰিৱেশ পাম বুলি আশা কৰা নাছিলোঁ, যিমানখিনি আশা কৰিছিলোঁ তাতকৈ বহুত বেছি পৰিমাণে পাইছোঁ। গতিকে আপোনালোকে মায়'দিয়ালৈ আহক, খুবেই এটা ভাল পৰিৱেশ পাব। গতিকে মোৰ ফালৰ পৰা আন্তৰিকতাৰে আপোনালোকক মায়'দিয়ালৈ
বন্ধুৱে সকলোকে মায়দিয়ালৈ আমন্ত্ৰণ জনাইছে, ময়ো আমন্ত্ৰণ জনাইছোঁ, সকলোকে মায়দিয়ালৈ আহক, সমীপতে আছে অৰুণাচল প্ৰদেশত, আপোনালোকে আহক, আমি ইয়াতে আছোঁ, আপোনালোকে এই মায়দিয়াৰ পৰিৱেশ উপভোগ কৰিবলৈ আহিব, খুব সুন্দৰ মায়দিয়াৰ পৰিৱেশ, চাৰিওফালে বৰফেৰে আৱৰি ৰাখিছে, বন্ধুসকলে খুব সুন্দৰভাৱে মায়দিয়াৰ গোটেই সৌন্দৰ্যটো উপভোগ কৰি আছে, মায়দিয়াৰ সৌন্দৰ্য গাড়ী দেখিছে, আপোনালোকে খুব লাহে লাহে যাবলগীয়া হৈছে, পথছোৱা যথেষ্ট বৰফৰ বাবে পিছল হৈ আছে, গতিকে ভিডিঅ'টোৰ যোগেদি সকলোকে মায়দিয়ালৈ আমন্ত্ৰণ জনাইছোঁ, আৰু মোৰ বন্ধু কেনেকুৱা অনুভৱ কেনেকুৱা মই জানিব চেষ্টা কৰিম, বন্ধু কেনেকুৱা লাগিছে মায়দিয়ালৈ আহি? সঁচায় এটি মানে অপূৰ্ব মুহূৰ্ত, মানে আজি ইমান ধুনীয়া পৰিৱেশত থাকি মানে নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আপোনালোকে আহক চাওক মায়দিয়াখন কিমান ধুনীয়া পৰিৱেশ, ওচৰতে আছে অসমৰ ওচৰত নিকটৱৰ্তী, আপোনালোকে ছুইজাৰলেণ্ড সদৃশ পৰিৱেশ পাব ইয়াত, হয় ছুইজাৰলেণ্ড সদৃশ পৰিৱেশ পাব, বন্ধুৱে আমন্ত্ৰণ জনাইছে, পৰ্যটকসকলৰ বিশেষকৈ এই এই সময়ছোৱাত বৰফেৰে আৱৰি ৰাখে মায়দিয়াখন, পৰ্যটকৰ বিশেষকৈ কেন্দ্ৰবিন্দু হৈ পৰিছে মায়দিয়া, আপোনালোকে আহক উপভোগ কৰক এই মায়দিয়াৰ বৰফ উপভোগ কৰক, সকলোৱে খন্তেক পাছতে পৰ্যটকে ভিৰ কৰিবহি, পোৱাৰ সময়ে মায়দিয়া, সকলোকে আমন্ত্ৰণ জনাইছোঁ ভিডিঅ'টোলৈ, পুনৰবাৰ সকলোকে আমন্ত্ৰণ জনাইছোঁ, আৰু আগন্তুক ভোগালী বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাইছোঁ সকলোকে, ধন্যবাদ।